নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। জেললৈ যাব লাগিব ৰেচন কাৰ্ডৰ দোকানী, জেললৈ যাব লাগিব ৰেচন কাৰ্ডৰ দোকানী। আপোনাক ৰেচন কাৰ্ডৰ দোকানীয়ে কমকৈ সামগ্ৰী দিছে নেকি? যদি কমকৈ ৰেচন কাৰ্ডৰ সামগ্ৰী দিছে তেন্তে যাব লাগিব আপুনি জেললৈ। এটা বিশেষ নম্বৰত ৰেচন কাৰ্ডৰ দোকানীৰ বিৰুদ্ধে দিব পাৰিব অভিযোগ। 1800-345-3611 নম্বৰত দিব পাৰিব অভিযোগ। যদি আপোনাক ৰেচন কাৰ্ডৰ দোকানীয়ে সামগ্ৰী কমকৈ দিছে তেনেহ'লে আপুনি অভিযোগ দিব পাৰিব আৰু ৰেচন কাৰ্ডৰ দোকানী জেল পৰ্যন্ত হ'ব পাৰে। গতিকে আপোনালোকে এই নম্বৰটোত অভিযোগ দিয়ক। যদি আপোনালোকৰ BSNL নম্বৰ আছে তেনেহ'লে 1967 নম্বৰ দিও আপোনালোকে অভিযোগ দিব পাৰিব। অভিযোগ দিয়াৰ পিছতে শীঘ্ৰে চলিব তদন্ত। 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। কলিয়াবৰত শোকাবহ ঘটনা সংঘটিত হৈছে, বজ্ৰপাত পৰি কৰুণ মৃত্যুক সাৱটিলে এজনে। কলিয়াবৰৰ বামুনি ভাটাবাৰীত বজ্ৰপাত পৰি কৰুণ মৃত্যুক সাৱটিলে এজন লোকে। নিহত ব্যক্তিজন ভাটাবাৰীৰ নূৰ মহম্মদ আলী বুলি চিনাক্ত কৰা হৈছে। ঈদৰ আনন্দ উল্লাসৰ মাজতে সমগ্ৰ বামুনী অঞ্চলতে এতিয়াৰ শোকৰ ছাঁ পৰিছে। উল্লেখ্য যে বিগত কিছুদিনৰ পৰা চলি থকা প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিত ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিস্তৰ ক্ষতিসাধন হোৱাৰ লগতে শনিবাৰে নিশা তিনিচুকীয়াৰ ডুমডুমা অঞ্চলত এজন লোকৰ মৃত্যু ঘটিছে। 3 নম্বৰ খবৰটি হৈছে ৰাজ্যত অব্যাহত ধুমুহাৰ তাণ্ডৱ লীলা। ঘৰলৈ আহি থকা পথতে গছ পৰি এজনৰ মৃত্যু ঘটিছে। ৰাজ্যত অব্যাহত আছে ধুমুহাৰ তাণ্ডৱ লীলা। শনিবাৰে বিভিন্ন প্ৰান্তৰ লগতে তিনিচুকীয়া জিলাত অহা প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিত এজন লোকে কৰুণ মৃত্যুক সাৱটিবলগীয়া হয়। জিলাখনৰ ডুমডুমা অঞ্চলৰ বৰডুবি গাঁৱত সংঘটিত হয়। ধুমুহাৰ ফলত মৃত্যু হোৱা লোকজনক দেৱ কুমাৰ ঠাকুৰ বুলি চিনাক্ত কৰা হৈছে। জানিব পৰা মতে দেৱ কুমাৰে বাইকেৰে নিজৰ ঘৰলৈ গৈ থকা অৱস্থাত হঠাৎ অহা প্ৰচণ্ড ধুমুহাৰ ফলত এডাল গছ বাগৰি পৰাত তেওঁৰ মৃত্যু হয়। ইফালে এই প্ৰচণ্ড ধুমুহাৰ ফলত তিনিচুকীয়া জিলাৰ লগতে ৰাজ্যৰ আন প্ৰান্তত বিস্তৰ ক্ষতিসাধন হোৱাৰ খবৰ আহিছে। আনহাতে শুকুৰবাৰে কৰিমগঞ্জ জিলাৰ পাথাৰকান্দি অঞ্চলতো ধুমুহাৰ ফলত এটি 7-বছৰীয়া শিশুৰ মৃত্যু হয়। ইয়াৰ উপৰি ধুমুহাৰ ফলত ৰাজ্যৰ প্ৰায়বোৰ অঞ্চলতে বিদ্যুৎ সংযোগ ব্যাহত হৈ আছে বুলি জানিব পৰা গৈছে। 4 নম্বৰ খবৰটি হৈছে অমিত শ্বাহে হিমন্ত বিশ্ব শৰ্মালৈ ভয় খাব লাগে। হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যুত্তৰ দি কংগ্ৰেছৰ ৰণদীপ সূৰ্যেৱালাৰ মন্তব্য, নিজৰ কলংক মচিবলৈ হিমন্ত বিশ্ব শৰ্মাই এনেধৰণৰ কাম কৰি থাকে। মোদীয়ে লুই বাৰ্জাৰৰ বাবে হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰ কৰিব বিচাৰিছিল। কৰ্ণাটকত পাব্লিচিটিৰ বাবে হিমন্তই আহি মিটিং কৰিব, তেওঁৰ কথাত গুৰুত্ব নিদিব। শ্ৰীনিবাসৰ গ্ৰেপ্তাৰ প্ৰসংগত প্ৰত্যুত্তৰ দি হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণ কংগ্ৰেছৰ। অমিত শ্বাহে হিমন্ত বিশ্ব শৰ্মাৰ পৰা ভয় খাব লাগে। হিমন্ত বিশ্ব শৰ্মাই অমিত শ্বাহৰ স্থান ল'ব বিচাৰিছে। হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যুত্তৰ দি কংগ্ৰেছৰ ৰণদীপ সূৰ্যেৱালাৰ মন্তব্য, নিজৰ কলংক মচিবলৈ হিমন্ত বিশ্ব শৰ্মাই এনেধৰণৰ কাম কৰি থাকে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লুই বাজাৰৰ বাবে হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰ কৰিব বিচাৰিছিল বুলি মন্তব্য কৰিছে। তেওঁৰ কথাত গুৰুত্ব নিদিব, এই মন্তব্য কৰিছে কংগ্ৰেছৰ নেতাজনে। 5 নম্বৰ খবৰটি হৈছে এটা পলিটিকেল বিগ ব্ৰেকিং নিউজ। কৰ্ণাটকৰ নিৰ্বাচনৰ পিছতে অংকিতা বিজেপিলৈ। অংকিতা দত্ত কংগ্ৰেছ বিদ্ৰোহে সূচনা কৰিছে ৰাজনীতিৰ নতুন সমীকৰণ। কৰ্ণাটকৰ নিৰ্বাচনৰ পিছতে অংকিতা দত্ত বিজেপিলৈ। অংকিতাৰ ওপৰত কংগ্ৰেছ কঠোৰ হোৱাৰ পিছত ইয়াৰ কুফল ভুগিব লাগিব বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া। বিজেপিয়ে টাৰ্গেট কৰিছে নাজিৰাক। 2026ৰ বিধানসভাৰ নিৰ্বাচনত দেৱব্ৰত শইকীয়াৰ সন্মুখত বিজেপি প্ৰাৰ্থী হিচাপে থিয় দিব পাৰে অংকিতা দত্তক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰামৰ্শ মতেই আমগুৰি এৰি নাজিৰালৈ যাব পাৰে অংকিতা দত্তক। এই মুহূৰ্তত আহি পৰিছে এটা পলিটিকেল বিগ ব্ৰেকিং নিউজ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ আমগুৰিৰ ৰেহৰূপ সলনি হোৱাৰ সম্ভাৱনা। ৰেহৰূপ সলনি নহ'লেও অসম গণ পৰিষদক অসন্তুষ্ট নকৰে বিজেপিয়ে। আমগুৰিত প্ৰদীপ হাজৰিকা অক্ষত হৈ থকাৰ ইংগিত। অংকিতাৰ কংগ্ৰেছ বিদ্ৰোহে সূচনা কৰিছে ৰাজনীতিৰ নতুন সমীকৰণ।
শ্ৰীনিবাসৰ ঘটনাই টোলপাৰ লগোৱা ঘটনাই লাভান্বিত কৰিব অংকিতা দত্তক। কৰ্ণাটকৰ নিৰ্বাচনৰ পিছতে অংকিতা দত্ত বিজেপিলৈ। অংকিতা দত্তৰ ওপৰত কংগ্ৰেছ কঠোৰ হোৱাৰ পিছত ইয়াৰ কুফল ভুগিব লাগিব বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়াই। বিজেপিয়ে টাৰ্গেট কৰিছে নাজিৰাক। ছয় নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। প্ৰধানমন্ত্ৰীৰ কেৰালা ভ্ৰমণৰ সময়ত আত্মঘাতী আক্ৰমণৰ ভাবুকি কেৰালা বিজেপি কাৰ্যালয়লৈ প্ৰেৰণ কৰা হৈছে পত্ৰ। অচিনাক্ত লোকে পত্ৰত আত্মঘাতী আক্ৰমণৰ দিলে ভাবুকি। সষ্টম হৈ পৰিছে নিৰাপত্তা বাহিনী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ওপৰত আত্মঘাতী আক্ৰমণৰ ভাবুকি। কেৰালা ভ্ৰমণৰ সময়ত আত্মঘাতী আক্ৰমণৰ ভাবুকি কেৰালা বিজেপি কাৰ্যালয়লৈ প্ৰেৰণ কৰা হৈছে পত্ৰ। অচিনাক্ত লোকে পত্ৰত আত্মঘাতী আক্ৰমণৰ দিলে ভাবুকি। সষ্টম হৈ পৰিছে নিৰাপত্তা বাহিনী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ওপৰত আত্মঘাতী আক্ৰমণৰ ভাবুকি প্ৰেৰণ কৰা হৈছে। সাত নম্বৰ খবৰটি হৈছে বিক্ৰী কৰি শেষ কৰিব নেকি চৰকাৰী সম্পত্তি। ইটোৰ পিছত সিটো চৰকাৰী সম্পত্তি বিক্ৰী কৰিছে ৰাজ্য চৰকাৰে। আৰু কিমান চৰকাৰী সম্পত্তি বিক্ৰী কৰিব? ব্যক্তিগত খণ্ডৰ হাতত বিক্ৰী কৰিব ওলাইছে ৰেলৱে। মালিগাঁও ৰেলৱে ষ্টেডিয়াম অহা বৰ্ষৰ পৰা ষ্টেডিয়ামত অনুষ্ঠিত নহ'ব পাণ্ডু সন্মিলনৰ অনুষ্ঠান। পৰৱৰ্তী পৰ্যায়ত ৰেলৱেৰ চিকিৎসালয়সমূহো বিক্ৰী কৰাৰ লক্ষ্য। বিগত 62 বছৰ ধৰি ৰেলৱে ষ্টেডিয়ামত অনুষ্ঠিত হৈ আহিছিল পাণ্ডুৰ। ষ্টেডিয়ামখন ব্যক্তিগত খণ্ডক হস্তান্তৰ কৰাৰ বাবে ৰেলৱে গ্ৰহণ কৰিছে তদন্ত। ষ্টেডিয়ামখন ব্যক্তিগত খণ্ডক চমজাই দিয়াৰ পিছতে পাতিব নোৱাৰিব কোনো বিহুৰ অনুষ্ঠান। আৰু কিমান চৰকাৰী সম্পত্তি বিক্ৰী কৰিব চৰকাৰে, তাকে লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে বহুতৰে মাজত। আঠ নম্বৰ খবৰটি হৈছে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাসৰ ঘৰত আৰিলে জাননী, শীঘ্ৰে গ্ৰেপ্তাৰৰ সম্ভাৱনা। নিৰ্বাচনৰ পূৰ্বে দলৰ আভ্যন্তৰীণ কণ্ডলে দুয়ো ৰাজ্যৰ কংগ্ৰেছত জোকাৰণিৰ সৃষ্টি কৰিছে। অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ নেত্ৰী ডক্টৰ অংকিতা দত্তই মানসিক নিৰ্যাতনৰ অভিযোগ তুলিছিল নেতাগৰাকীৰ বিৰুদ্ধে। এই সন্দৰ্ভত দিছপুৰ আৰক্ষী থানাত এক গোচৰ ৰুজু কৰিছিল অংকিতা দত্তই। 692/2023 নম্বৰত গোচৰ ৰুজু। এই অভিযোগৰ ভিত্তিতে শেহতীয়াকৈ গুৱাহাটীৰ পৰা দুটাকৈ আৰক্ষীৰ দল ৰাওনা হয় কৰ্ণাটক আৰু দিল্লীলৈ। ADCP মৈত্ৰীয়ে ডেকাৰ নেতৃত্বত কৰ্ণাটকলৈ ৰাওনা হয় আৰক্ষীৰ দল। শ্ৰীনিবাসৰ ঘৰত উপস্থিত হৈ অসম আৰক্ষীয়ে আৰে জাননী। জাননীত 2 মে'ত পুৱা 11 বজাত দিছপুৰ থানাত হাজিৰ হোৱাৰ নিৰ্দেশনা দিয়া হৈছে। সময় অনুসৰি হাজিৰ নহ'লে শ্ৰীনিবাসক গ্ৰেপ্তাৰ কৰিব আৰক্ষীয়ে। উল্লেখ্য যে কৰ্ণাটকত বিধানসভা নিৰ্বাচন সমাগত। ৰাজ্যখনত যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতিগৰাকীৰ শক্তিশালী ভূমিকা আছে। এনে সময়ত এগৰাকী যুৱ নেত্ৰীৰ অভিযোগে হলঠেকত পেলাব কংগ্ৰেছক। ইপিনে AICCয়ে শনিবাৰে প্ৰেছ বিজ্ঞপ্তিৰ জৰিয়তে অংকিতা দত্তক দলটোৰ প্ৰাথমিক সদস্য পদৰ পৰা বহিষ্কাৰ কৰিছে। নিৰ্বাচনৰ পূৰ্বে দলৰ আভ্যন্তৰীণ কণ্ডলে দুই ৰাজ্যৰ কংগ্ৰেছত জোকাৰণিৰ সৃষ্টি কৰিছে। 9 নম্বৰ খবৰটি হৈছে তিনিচুকীয়াত শুকাব ঘটনা। প্ৰচণ্ড ধুমুহাৰ ফলত গছ পৰি 2 লোকৰ মৃত্যু হৈছে। মটৰচাইকেলেৰে ঘৰলৈ আহিছিল 2 যুৱক। পিছফালে আসনত বহি থকা দেৱকুমাৰ ঠাকুৰ নামৰ যুৱকজনৰ ওপৰত গছৰ ডাল ভাঙি পৰে। তাৰপিছতে 2 লোকৰ মৃত্যু হয়। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক শ্বেয়াৰ